2019 চনৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ ফলাফল জুলাই মাহত 10 তাৰিখে বুধবাৰে ঘোষণা কৰিব। আপোনালোকক মই এই ভিডিঅ'ত জনাম নিজৰ ৰিজাল্ট নিজে কেনেকৈ চেক কৰিব। যদি আপুনি BA BCOM BSCৰ পৰীক্ষা দিছিল তেতিয়াহ'লে ভিডিঅ'টো শেষলৈ চাই থাকক। আপোনালোকক দেখাম কেনেকৈ নিজৰ ৰিজাল্ট নিজে চেক কৰিব লাগে। ইয়াতে চাই লওক গুৱাহাটী ইউনিভাৰ্চিটিৰ TDC ফাইনেল ইয়াৰ এক্সাম ৰিজাল্ট 2019 আৰু ইয়াত জনাই দিছে BA BCOM BSCৰ ফলাফল ঘোষণা কৰিব। 6M অৰ্থাৎ ফাইনেল ছেমিষ্টাৰ ফলাফল ঘোষণা কৰিব BA BCOM BSCৰ আৰু ইয়াত জনাই দিছে ফলাফল লাভ কৰিব জুলাই মাহৰ 10 তাৰিখে দিনৰ 10 বজাত ফলাফল লাভ কৰিব। আপোনালোকে যদি নিজৰ ৰিজাল্ট নিজে চেক কৰিব বিচাৰিছে তেতিয়াহ'লে ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক পাব। সেই লিংকত ক্লিক কৰি আপুনি ৰিজাল্ট চেক কৰিব পাৰিব। আপোনালোকৰ সুবিধাৰ বাবে মই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দিছোঁ। সেই লিংকত ক্লিক কৰি আপুনি ফলাফল চেক কৰিব পাৰিব। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব।